কেমেৰাৰ সন্মুখত উচুপি উঠিল অসমৰ জনপ্ৰিয় অভিনেতাৰ জয়ন্ত দাস। তেখেতৰ লগত কি হ'ল প্ৰথমতে শুনি লওঁ আহক। মই নাটকত অভিনয় কৰোঁ, নাটক শিকি আছোঁ, নাটকৰ এজন বনোৱা। অলপ আগতে মোৰ লগত এটা ঘটনা হ'ল, যিটো ঘটনা মই খুব দুখ পাইছোঁ, খুব মৰ্মাহত হৈছোঁ, খুব আঘাত পাইছোঁ, খুব লাজ পাইছোঁ। এতিয়াৰ পৰা 15-20 মিনিট আগতে মই স্কুটাৰ লৈ উজান বজাৰলৈ বজাৰ কৰিবলৈ গৈছিলোঁ। বজাৰ কৰি ঘূৰি আহোঁতে স্কুটাৰত দেখিলোঁ যে পুলিচৰ গাড়ী এখন ৰ'ল, এগৰাকী মহিলা পুলিচ, এজন পুৰুষ পুলিচ মুৰ্গীৰ দোকানলৈ মুৰ্গী কিনিবলৈ আগবাঢ়ি গ'ল, আৰু এজন পুলিচে পুলিচৰ ড্ৰেছত চাধা মাৰি আছে। তেখেতক মই বিনম্ৰভাৱে হাঁহি মুখে ধেমেলীয়া সুৰত ক'লোঁ যে আপুনি ড্ৰেছত কেতিয়াও চাধা মাৰি নাথাকিব, বেয়া দেখি। এই কথাটো কোৱাৰ লগে লগে তেওঁলোকৰ গাড়ীৰ যিজন চালকজন নামি আহি আঙুলি জোকাৰি, হাত মূৰ জোকাৰি মোক অজস্ৰ বেয়া ব্যৱহাৰ কৰিলে। মই বোলো আপুনি কোন? বোলে মোৰ ষ্টাফ হয় এইবিলাক, এই যে দেখিছে এই পুলিচ মাইকী মানুহ পুলিচ হেৰি পুলিচ, এইবিলাক মোৰ ষ্টাফ হয়। বোলো আপোনাৰ ষ্টাফ হয়, তাৰমানে আপোনাৰ ৰেংকটো SP বা DSP এনেকুৱা ৰেংকৰ হ'ব। তে মই বোলো মই কি ভুল কৰোঁ? নাই কিয় হ'ব, আপুনি ক'বা শুনি ধৰি অমুক তমুক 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 মোৰ মা দেউতাক ধৰি গালি, হেন গালি, টেন গালি, আগুলি, মূৰ জোকাৰি। পিছত মই তেওঁৰ পজিশ্যনটো দেখি কাপোৰ কানি পুলিচৰ ড্ৰেছ নাই তেওঁ, পিছত গম পালোঁ তেওঁ এজন চালক। এতিয়া এই কথাখিনি কোৱাৰ মূল কাৰণটো হ'ল মুখ্যমন্ত্ৰী মহোদয় ভাস্কৰ জ্যোতি মহন্তদেৱ পাৰ্থই মহন্তদেৱে সকলোৱে, আমি অসমবাসীয়ে সকলোৱে বিচাৰিছোঁ পুলিচৰ যিটো ইমেজ সেই ইমেজটো সলনি হওক, সকলোৱে পুলিচক ভাল পাওক। দিল্লী মুম্বাই পুলিচৰ দৰে আমাৰ পুলিচকো দান বজাৰৰ ৰাস্তাৰ মাজতে চৰম অপমান কৰিছিল আৰক্ষী এজন চালকে। লগে লগে ভিডিঅ' ভাইৰেলৰ পিছতে আৰক্ষী চালকজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে।